আছো অসমৰ ৰাজনৈতিক সম্পৰ্কত বাইদেউ অসমৰ ৰাজনৈতিক জাতীয়বাদ জাতীয়তাবাদৰ ভূমিকাটো কেনে ধৰণৰ বা আপুনি ইয়াৰ ভৱিষ্যত কি হ'ব বুলি ভাবে জাতীয়তাবাদৰ এতিয়া যিটো জাতীয়তাবাদী চিন্তা বুলি কোৱা হয় মোৰ সম্পূৰ্ণ জাতীয়তাবাদৰ কথাখিনি মোৰ কাৰণে অকণমান বেলেগ কাৰণ কেলে মই ৰাজনৈতিক দল এটা কৰিবলৈ গলেই যে আমি জাতীয়তাবাদ প্ৰতিষ্ঠা কৰিব পাৰিম সেয়া নহয় জাতীয়তাবাদ মোৰ ধাৰণাৰে কৰ্ম সংস্কৃতি যদি নাথাকে জাতীয়তাবাদ প্ৰতিষ্ঠা নহয় প্ৰথম কথা আমি নিজে নিজৰ বহুত কথা আমি মানি নলওঁ যেনে আমি লোকক দোষাৰোপ কৰোঁ আমি ভাষাৰ ক্ষেত্ৰত কিন্তু আমাৰ নিজৰ ঘৰত নিজৰ ল'ৰা ছোৱালীবিলাকে অসমীয়া কথাকেইটা শুদ্ধকে কৈছে নে নাই অসমীয়া খাদ্য চিনি পাই নাই এই কথাবিলাক যদি আমাৰ নিজৰ ঘৰত নকৰোঁ তাৰপিছত আমি গৈ সমজুৱাকে গালি দিওঁ সেই কথা কিন্তু জাতীয়তাবাদ নহয় গতিকে মই ভাবো মানে যিটো চেৰিটি বিগিনছ এট হোম বুলি কয় ঘৰখনত আৰম্ভ হ'ব লাগিব সেইটো কথা মই মোৰ ল'ৰা ছোৱালীক জয়মতী কৰি গদাপানীৰ পৰা আৰম্ভ কৰি মই অসমৰ যিকেইজন ঐতিহাসিক ক্ষেত্ৰত বৰঙণি থকা মানুহ লাচিত বৰফুকনৰ কথা মই যদি নিশিকাওঁ তাৰ পাছত যদি মই ল'ৰা ছোৱালীক বেলেগ এটা ধৰণে ডাঙৰ কৰোঁ তাৰপিছত মই জাতীয়তাবাদৰ কথা কওঁ সিহঁতি উভতি আহি জানো জাতীয়তাবাদ ৰক্ষা কৰিব সেইটোৱে প্ৰশ্ন আমি জেনেৰেশ্যনলৈ চাই পেলাই ভৱিষ্যত মানে কোন মই দেশখনৰ জাতীয়তাবাদৰ ভৱিষ্যত মানে মই ভাবো যে আমাৰ নেক্সট জেনেৰেশ্যনৰ ভৱিষ্যত আৰু সেই ভৱিষ্যতক আমি যদি শিক্ষা দিব লাগে তেতিয়াহ'লে কিন্তু জাতীয়তাবাদটো আমি শিকাব লাগিব বুৰঞ্জীৰে কৰ্ম সংস্কৃতিৰে হয় বাইদেউ আপুনি যথেষ্ট গুৰুত্বপূৰ্ণ কথা এটা ক'লে এতিয়া জানিব বিচাৰিছো নতুনকৈ ৰাজনৈতিক দল এটা নতুন ৰাজনৈতিক দল খোলাৰ পৰিকল্পনা কৰিছে সেই সম্পৰ্কত আপুনি কি ক'ব বিচাৰে নতুন ৰাজনৈতিক দলেইটো কৰি আহিছো ইমান দিনে প্ৰত্যেকটো আন্দোলনে একোজন নেতা নিৰ্মাণ কৰিছে কিন্তু মই প্ৰথম প্ৰশ্নটো সুধিম যে সেই নেতাসকল কিমান সামাজিকভাৱে নিজে দায়বদ্ধ আৰু কিমান নিজে কাম কৰিছে হাতে কামে কিমান কাম কৰিছে আৰু সেইবিলাক যদি এটা দলৰ পৰা এটা দললৈ বাগৰা মানুহ হয় সেইবিলাকক কিমান বিশ্বাস কৰিব সেইটো এটা কথা গতিকে মই ভাবো যে ৰাজনৈতিক দল জাতীয় চিন্তাৰে কৰিবলৈ গলে খুব খৰখেদা কৰিব নালাগে আমাক এটা ৰাজনৈতিক মই ইতিমধ্যে লিখিছো আমাক এটা জাতীয়তাবাদী ৰাজনৈতিক শক্তি লাগে যিটো শক্তি ইতিমধ্যে আমাৰ থকা অগপ দলটোৱে আমাৰ বিশ্বাস ভংগ কৰিছে সেই তেনেকুৱা দলতকৈ পৃথকভাৱে চিন্তা কৰা এটা ৰাজনৈতিক দল লাগে যিটো দলে আমাক নিৰ্মাণ কৰিব মানুহ নিৰ্মাণ কৰিব আৰু জাতীয়তাবাদী চিন্তাৰে মানুহ নিৰ্মাণ কৰিব তাৰ মাজত কোনোবা কোনোবা দল হাৰিলে জিকিলে সেইটো বেলেগ কথা কিন্তু আমি অদূৰ ভৱিষ্যতে সেই দলক আমি অসমৰ হকে থিয় কৰাব পাৰো যাতে আৰু তাৰ প্ৰতি যাতে মানুহৰ অগাধ বিশ্বাস থাকে কাৰণ তেওঁলোকৰ প্ৰত্যেকজন মানুহে তেওঁলোকে নিজৰ জীৱনৰ কৰ্মৰে তেওঁলোকে দেখুৱাই যাব যে তেওঁলোকে জাতীয়তাবাদী চিন্তাৰে তেওঁলোকে নিজৰ ঘৰখনৰ পৰা সকলোলৈকে নিৰ্মাণ কৰিছে আৰু এনেকুৱা নহয় উগ্ৰ জাতীয়তাবাদ নহয় যি জাতীয়তাবাদে আমাক পৃথিৱীৰ সকলো দুৱাৰ খিৰিকী খুলি দিয়ে দুৱাৰ খিৰিকী খোলা থাকিব আমি পৃথিৱীলৈ চাম ভৰিটো আমাৰ মাটিত থাকিব আমাৰ নিজৰ মাটিত থাকিব কিন্তু আমি চাম পৃথিৱীৰ সকলো ঠাইলৈ আমি আমাৰ মাটিখিনি খামুচি আমি মাটিখিনিক চাই নাথাকো আমাৰ দৃষ্টি কিন্তু বাহিৰত থাকিব সেইটো জাতীয়তাবাদক মই বেছি মানে মোৰ কল্পনাৰ জাতীয়তাবাদ আপুনি অতি গুৰুত্বপূৰ্ণ কথা ক'লে জাতীয়তাবাদ সম্পৰ্কত আমি অকল আমি বুলি নহয় গোটেই দৰ্শকে গোটেই পাঠক সমাজে অসমবাসী ৰাইজে জানিব বিচাৰিব আপোনাৰ অসমৰ প্ৰিয় ৰাজনৈতিক নেতাজন কোন আপোনাৰ বাবে অসমৰ হয় অসমৰ মই হৰক সিংহদেৱক দেখিছিলো কিন্তু হৰক সিংহদেৱক জীৱন ধাৰণাৰ সৈতে মই এজন হৰক সিংহই বিচাৰো মানুহক কাৰণ মই নিজ চকুৰে দেখা তেখেতক কিন্তু তেখেতে কেইটামান ডাঙৰ ৰাজনৈতিক ভুল কৰিছে সেই ৰাজনৈতিক ভুলকেইটা কিন্তু নিবিচাৰো ইমানো উদাৰ মই নিবিচাৰো কিন্তু জীৱন দৰ্শন যদি হৰক সিংহৰ দৰে হয় তেতিয়াহলে অসমৰ মানুহে
একজন ভাল রাজনৈতিক দৃষ্টিভঙ্গী থকা মানুহ পাব আর তেওঁলোকৰ পৰা আমি আসলতে মানুহখিনি আশ্বস্ত থাকিব পাৰো যেনেকে ত্রিপুরাত গৈ মানিক সরকারক দেখিছিলো তাক মানিক সরকারৰ জীৱন প্ৰণালী দেখি মোৰ ভাল লাগিছিলে আর তেওঁলোকে যে এজন মন্ত্রী তেওঁলোকে চিরজীৱনৰ কাৰণে নিজক মন্ত্রী বুলি ভাবি থকা নাই আর চিরজীৱনৰ কাৰণে তেওঁলোকৰ সাত পুরুষৰ কাৰণে মানে অহংকারকে আদি করে মই অহংকারও একটা ধন বুলিয়ে কৈছো দেই সম্পদ বুলিয়ে কৈছো তেওঁলোকে অহংকারী করে সাত পুরুষলৈকে অহংকারী করা যেটো ধনে জনে সকলো ফালে পৰা সেই মানসিকতাবোৰ নাই যিবিলাক তেনেকুৱা ধৰণৰ ৰাজনীতিককে মই পছন্দ কৰোঁ সেইকাৰণে বোধহয় মই শৰৎ সিংহক চকুৰে দেখিছিলো মানিক সরকার দেখিছো তেওঁলোকৰ মই মোৰ কাৰণে শ্ৰদ্ধাৰ ব্যক্তি আৰু অসমত যদি এটা ব্যাপক পৰিৱৰ্তনৰ দৰকাৰ হয় বা হৈছে সেই পৰিৱৰ্তনৰ বাবে অসমৰ ৰাজনৈতিক নেতাসকলে ৰাজনৈতিক দলসমূহে কেনেধৰণৰ কাম কৰিলে উন্নতি হ'ব বুলি ভাবে অসমত ব্যক্তিসকল আচলতে মানুহৰ মনত কিছুমান ইমেজ ৰাখি যায় ন মানে ঠিক এনেকুৱা ধৰণৰ মানুহজনৰ ওচৰলৈ মই যাব পাৰোঁ এজন ৰাইজৰ যদি তেওঁৰ ৰঙা লাইটৰ পৰা সশস্ত্ৰ বাহিনীৰ সৈতে এটা বেৰিকেটৰ মাজত যদি এজন ৰাইজৰ নেতাক দেখে সেই মানুহজন ৰাইজৰ নেতা হৈ নাথাকে তেওঁ ওচৰলৈ যাব নোৱাৰে এটা মনত আত্মবিশ্বাস থাকিব লাগিব যে এইজন নেতা আচলতে মই সহজে গৈ মোৰ কথাখিনি ক'ব পাৰিম সেই কথাটো থাকিব লাগিব গতিকে মই তেনেকুৱা নেতাক সদায় হেৰি কৰোঁ যেনেকে শৰৎ সিংহ মোৰ ভাল লাগিছিলে নিজে দেখিছিলো তেওঁ কেতিয়াও অহংকাৰ নাছিলে আৰু মানিক চৰকাৰক দেখিছিলো সৰুতে মই বৰ মানে ভাল লাগিছিলে তেখেতৰ কথা পঢ়ি আৰু তেখেতৰ জীৱন ধাৰণ দেখি লাল বাহাদুৰ শাস্ত্ৰী লাল বাহাদুৰ শাস্ত্ৰী মাকে হেনো গৈছিলে তেওঁলোকৰ মানে জাগালে ৰেলৰ মোৰ ল'ৰাটো ৰেলত আহিছে তেওঁ ৰেল মন্ত্ৰী আছিল তেতিয়া মোৰ ল'ৰাটো ৰেলত আহিছে বুলি কৈ তেওঁ ৰেল মানে ৰেল বিচাৰি ফুৰিছিলে আৰু তেতিয়া মানে সকলোৱে মাকক প্ৰায় খেদাই পঠিয়াইছে কাৰণ কেইটামান মন্ত্ৰী আহিছে ৰেল মন্ত্ৰীজন আহিছে কিন্তু কোনেও নাজানিছিলে যে তেওঁ মাক মানে ৰেল মন্ত্ৰীয়ে মাক বুজি পাইছেনে গতিকে সেই তেনেকুৱা ধৰণৰ কিছুমান ঘটনা নঘটা নহয় এনেকুৱা ধৰণৰ ব্যক্তি নথকাও নহয় গোপীনাথ বৰদলৈয়ে নিজৰ দলৰ উদ্ধত গৈ গোপিনৰ বিপক্ষে মাত মাতিছিলে গতিকে এনেকুৱা নেতাই আমাক লাগে আচলতে যি দলৰ উদ্ধত আৰু দলৰ উদ্ধত মানে দল তেওঁলোকে মানক কিন্তু যেতিয়া ৰাইজৰ স্বাৰ্থটো বৃহৎ হৈ যায় ৰাজ্যখনৰ স্বাৰ্থ যেতিয়া বৃহৎ হৈ যায় তেতিয়া তেওঁলোকৰ সেই মেৰুদণ্ডডাল থাকিব লাগে যে মই ৰাইজৰ মানুহ এইখিনি মানুহে মোক জিকাই পঠিয়াইছে এই মানুহখিনিয়ে কিন্তু মই যদি তেওঁলোকৰ পক্ষত থাকো এইখিনি মানুহে মোক আকৌ লৈ আহিব তেওঁলোকে ক্ষমতা মোহটোত যাতে বন্দী হৈ নাযায় আৰু শেষৰ প্ৰশ্নটোলৈ আগবাঢ়িছো বাইদেউ আপোনাৰ ভাৰতবৰ্ষৰ প্ৰিয় ৰাজনৈতিক নেতাজন কোন মই কলোৱে অলপ আগতে লাল বাহাদুৰ শাস্ত্ৰীৰ কথা কলো তাৰপাছত কিছু ক্ষেত্ৰত মই ইন্দিৰা গান্ধীক খুব ভাল পাওঁ কিছু ক্ষেত্ৰত সকলো ক্ষেত্ৰত নহয় ইন্দিৰা গান্ধীৰ কিছু মুহূৰ্ত মোৰ ভাল লাগে তেওঁ কথাবিলাক আৰু ৰাজনৈতিক নহ'লেও সৰ্বকালৰ কাৰণে এজন ৰাষ্ট্ৰপতিক মই সদায় সন্মান কৰিম তেওঁ APJ কালাম কালামৰ প্ৰতি মোৰ সদায় এক ধৰণৰ হেৰি আছে তেওঁ ৰাজনৈতিক দৰ্শনো সাংঘাটিক ষ্ট্ৰং আছিলে অত্যন্ত হেৰি তেওঁৰ মই ধৰ্মৰ ধাৰণা দেখি আচৰিত হৈ গৈছিলো তেওঁ হিন্দু হওক তেওঁ কোৰাণ শ্বৰীফ হওক তেওঁ মানে ধৰ্মগ্ৰন্থবিলাক মানে মহাভাৰতৰ পৰা আৰম্ভ কৰি তেওঁ বাইবেললৈকে যিবিলাক আছে সেই সকলোবিলাকৰ ওপৰত মোৰ ধাৰণা মই সাংঘাটিক ধৰণে হেৰি কৰোঁ আৰু আচলতে সময় সাপেক্ষে বেলেগ বেলেগ হৈ যায় বহুত কথা আমি ভাবোঁ যে আমি যিটো আমাক শিকোৱা হৈছিল কেতিয়াবা আমি যেতিয়া নিজে মেচিয়ৰ্ড হৈ আহোঁ আমি যেতিয়া এটা পৰ্যায় পাওঁ তেতিয়া দেখোঁ সেই ধাৰণাবিলাক আমাৰ ভুল আছিলে আমাক শিকোৱাহে হৈছিলে কিন্তু আমি যেতিয়া নিজস্ব মতামতেৰে সৈতে যেতিয়া বিচাৰ কৰোঁ সেই মানুহবিলাকক তেতিয়া নিজৰ ফালৰ পৰা আমি আকৌ বাদ দিওঁ বুজি পাইছানে গতিকে সেই ক্ষেত্ৰটো মোৰ ক্ষেত্ৰতো হৈ আছে মই যিবিলাকক ভাবিছিলো তেওঁলোক যথেষ্ট মোৰ সন্মানৰ বা মই তেওঁলোকৰ মানে হেৰি কৰোঁ ছাপৰ্ট কৰোঁ তেওঁক মানে সমৰ্থন দিওঁ
কিন্তু পরবর্তী কালত তেও কিছুমান এনেকুয়া কাম দেখিছো জি মোর ভ্রান্ত ধারণা করে দিছে লগে লগে মই সেটো বাদ দিছো যে তেও আসলে এনেকুয়া মানুহ নহয় আগতে হয়তো আসলে এতিয়া নহয় গতিকে রাজনৈতিক নেতা বিলাকর এই স্থিতি সলনি বিলাকে আমাক তারমানে কেতিয়াও এটা বদ্ধমূল ধারণা দিব নোৱাৰে বদ্ধমূল ধারণা দিব পারে সেইবিলাকেহে সৎসিংহ নিচিনা মানুহে জীবন জুৰি দেখিছো মানিক সরকার নিচিনা মানুহে জীবন জুৰি দেখিছো তেওঁলোকক হয়নে সেই মানুহবিলাকর আমার এটা ধারণা থাকে কিন্তু তুমি কেতিয়াও মানে মই নিজে কব নোৱাৰো যে এইজন মানুহে মই ফলো করো বিভিন্ন ধরনের আর কিন্তু সকল রাজনৈতিক নহয় তারমানে কিন্তু আজি কংগ্রেস কালে বিজেপি কালে এজিপি এটা সময় তো আমি অগপর কেজন আমার কারণে হিরো আসলে যিকেজনে আমি জীবন সলনি করে দিব জাতীয়তাবাদক বেলেগ ধরনের নিব বলে ভাবিছিল কিন্তু সেয়া তো নহল তো সেই সময় আমার যৌবন কালের আমার যি একেবারে হিরো মানে কিন্তু এতিয়া বেলেগ গতিকে এই কথাবোৰ সলনি হয়ে থাকে বাইদেউর কথা পাতি খুবই ভাল লাগিল রাজনীতি হোক সমাজের কথা হোক বা বাইদেউর ব্যক্তিগত হোক বা যিয়ে হোক আসলে বাইদেউ জ্ঞানের ভান্ডার বাইদেউক আকৌ আমি লগ পাম আকৌ বিভিন্ন সময়ত বাইদেউর সঙ্গে বিভিন্ন ধরনের কথা পাতিম কিন্তু আজিলৈ বাইদেউক ইমানতে বহুত ধন্যবাদ বহুত ধন্যবাদ আসলে বাইদেউক এই দিবলৈ মন যোৱা নাই কিন্তু আমার উপায় নাই ধন্যবাদ আকৌ চাই থাকিব মোৰ চেনেলটো সাবস্ক্রাইব করব লাইক করব কমেন্ট করব